Dear students, welcome to my channel Easy English. ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ ওলাইছোঁ তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ কবি ৰবাৰ্ট ফ্ৰষ্টৰ এ ৰোডছাইড ষ্টেণ্ড নামৰ কবিতাটোৰ কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ তোমালোকে ফাইনেল ইয়েৰৰ যিখন প্ৰশ্নকাকতখনৰ ছেকশ্যন ডি 10 নম্বৰত এটা প্ৰশ্ন আহে তাত কি কৰা হয় যে তোমালোকৰ যিকোনো দুটা কবিতাৰ একোটা ষ্টেঞ্জা বা কেইটামান শাৰী উঠাই দিয়া হয় আৰু সেই শাৰীকেইটাৰ ওপৰত ভিত্তি কৰি প্ৰশ্ন কৰা হয় আৰু আজিৰ এই ভিডিঅ'টোত আমি এই ৰোডছাইড ষ্টেণ্ড নামৰ কবিতাটোৰ 2012 চনৰ পৰা এতিয়ালৈকে যিমানসমূহ এনেধৰণৰ প্ৰশ্ন আহিছিল সেই সকলোবোৰ প্ৰশ্ন সম্পূৰ্ণভাৱে প্ৰশ্ন উত্তৰসমূহ আমি ইয়াত আলোচনা কৰিম আৰু ভিডিঅ'টো তোমালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ আশা কৰোঁ স্কিপ নকৰাকৈ তোমালোকে শেষলৈকে ভিডিঅ'টো ভালদৰে চাবা ই তোমালোকৰ ফাইনেল পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে যথেষ্ট সহায়ক হ'ব আৰু ইয়াৰ লগতে এই প্ৰশ্ন উত্তৰসমূহ কিদৰে কৰে সেই সন্দৰ্ভত তোমালোকে এটা ভাল ধাৰণা ল'ব পাৰিবা এই বুলি আমি আশা কৰিছোঁ আৰু এতিয়া আমি মূল ভিডিঅ'টো আগবঢ়াওঁ Question number 1. The police traffic passed with a mind ahead, or if ever aside a moment, then out of sorts, and having the landscape marked with the artless paint, of signs that with end turned wrong and as turned wrong, offered for sale wild berries in wooden carts, or crook-necked golden squash with silver words, or beauty rest in a beautiful mountain scene. You have the money, but if you want to be mean, why keep your money discrossly and go along? এইটো প্ৰশ্ন আহিছে 2012 চনত আৰু 2022 চনত আৰু এই কবিতা অংশৰ লগত দিয়া প্ৰশ্নসমূহ আছিল এনেধৰণৰ ইয়াৰ প্ৰথম প্ৰশ্নটো আছিল হাউ ডিড দ্য ট্ৰেফিক পাছ যে গাড়ী মটৰবোৰ কিদৰে পাৰ হৈ গৈছিল দ্য ট্ৰেফিক পাছড বাই দ্য ৰোডছাইড ষ্টেণ্ড উইদাউট ষ্টপিং গাড়ী মটৰবোৰ ৰোডছাইড ষ্টেণ্ডৰ কাষেৰে পাৰ হৈ গৈছিল নোৰোৱাকৈ ইয়াৰ পিছৰ প্ৰশ্নটো আছিল হোৱাই ডিড ওৱান টাৰ্ণ আউট অফ শ্বৰ্টছ কোনোবাই বিৰক্তিৰে কিয় ঘূৰি চাইছিল দ্য পাছাৰ্ছ বাই থট ডেট দ্য ৰোডছাইড ষ্টেণ্ড মাৰ্ক দ্য বিউটি অফ দ্য ৰুৰেল লেণ্ডস্কেপ উইথ দেয়াৰ আৰ্টলেছ পেইণ্ট এণ্ড ছাইনবোৰ্ড পইণ্টিং টু দ্য ৰং ডাইৰেকশ্যন বাটেৰে পাৰ হৈ যোৱা মানুহবোৰে ভাবিছিল যে এই ৰোডছাইড ষ্টেণ্ডবোৰে যি গাঁৱৰ প্ৰাকৃতিক দৃশ্য সেই সৌন্দৰ্যক তেওঁলোকে কি কৰিছিল নষ্ট কৰিছিল আৰু সেয়া কেনেকৈ কৰিছিল উইথ দেয়াৰ আৰ্টলেছ পেইণ্ট তেওঁলোকৰ কোনো অসুন্দৰ ধুনীয়া নোহোৱা তেওঁলোকৰ পেইণ্টবোৰ বা ডেকৰেশ্যন আৰু ছাইনবোৰ্ড পইণ্টিং টু দ্য ৰং ডাইৰেকশ্যন তেওঁলোকে যিবিলাক ছাইনবোৰ্ড লগাইছিল সেইবিলাক ছাইনবোৰ্ডৰো ডাইৰেকশ্যনবিলাক ভুল হৈ আছিল দিছ ইজ হোৱাই দে টাৰ্ণ আউট অফ শ্বৰ্টছ আৰু সেইবাবে কি হৈছিল বাটেৰে পাৰ হৈ যোৱা মানুহবিলাকে যেতিয়া তেওঁলোকলৈ চাইছিল তেওঁলোক বিৰক্ত হৈছিল ইয়াৰ পিছৰ প্ৰশ্নটো আছিল হোৱাট ৱেৰ দ্য টু থিংছ ডেট ৱেৰ চ'ল্ড ইন দ্য ষ্টেণ্ড সেই ষ্টেণ্ডত বিক্ৰী কৰা বা ৰোডছাইড ষ্টেণ্ডত বিক্ৰী কৰা দুটা বস্তু কি আছিল দ্য টু থিংছ চ'ল্ড ইন দ্য ষ্টেণ্ড ৱেৰ ৱাইল্ড বেৰিজ এণ্ড ক্ৰুক নেক স্কুৱেছ উইথ চিলভাৰ ৱাৰ্ডছ সেই ষ্টেণ্ডবোৰত বিক্ৰী কৰা দুবিধ সামগ্ৰী আছিল প্ৰথমবিধ হৈছে ৱাইল্ড বেৰিজ বনৰীয়া ফল মূল এণ্ড ক্ৰুক নেক্ট স্কোৱাছ উইথ চিলভাৰ ৱাৰ্ডছ আৰু ৰূপালী ৰঙৰ টেমুনা থকা বেকাডিঙিৰ স্কোৱাছ শেষৰ প্ৰশ্নটো আছিল হোৱাট শ্বুড ওৱান ডু ইফ ওৱান ৱান্টছ টু বি মিন যদিহে কোনোবাই নিজৰ মনটো ঠেক কৰি ৰাখিব বিচাৰে তেনেহ'লে তেওঁ কি কৰা উচিত ইফ ওৱান ৱান্টছ টু বি মিন হি কেন টেক হিজ মানি এণ্ড গ' এৱে যদিহে কোনোবাই সংকীৰ্ণ হৈ থাকিব বিচাৰে তেনেহ'লে তেওঁ নিজৰ টকাখিনি লৈ গুচি যাব পাৰে কুৱেশ্যন নম্বৰ 2 দ্য হাৰ্ট টু দ্য চিনেৰী উড নট বি মাই কমপ্লেইণ্ট ছ' মাছ এজ টু ট্ৰাষ্টিং শ্ব'ৰ অফ হোৱাট ইজ আনছেইড হিয়েৰ ফাৰ ফ্ৰম দ্য চিটি উই মেক আৱাৰ ৰোডছাইড ষ্টেণ্ড এণ্ড আস্ক ফৰ ছাম চিটি মানি টু ফিল ইন হেণ্ড টু ট্ৰাই ইফ ইট উইল নট মেক আৱাৰ বিং এক্সপাণ্ড এণ্ড গিভ আছ দ্য লাইফ অফ দ্য মুভিং পিকচাৰ্ছ প্ৰমিছ ডেট দ্য পাৰ্টি ইন পাৱাৰ ইজ ছেইড টু বি কিপিং ফ্ৰম আছ এইটো প্ৰশ্ন আহিছিল 2015 চনত ইয়াৰ প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ নট দ্য কমপ্লেইণ্ট অফ দ্য পয়েট কবিৰ কোনটো বিষয়ক লৈ কোনো অভিযোগ নাই স্পইলিং দ্য বিউটি অফ দ্য লেণ্ডস্কেপ বাই দ্য ৰোডছাইড ষ্টেণ্ড ইজ নট দ্য কমপ্লেইণ্ট অফ দ্য পয়েট ৰোডছাইড ষ্টেণ্ডবোৰে প্ৰাকৃতিক দৃশ্যৰ যি সৌন্দৰ্য সেই সৌন্দৰ্য যে নষ্ট কৰিছিল তাক লৈ কবিৰ কোনো অভিযোগ নাছিল দ্বিতীয়টো প্ৰশ্ন আছিল হোৱাট ইজ দ্য ৰিয়েল ৱৰি অফ দ্য পয়েট কবিৰ মূল চিন্তা বা আচল চিন্তাটো কি আছিল দ্য পয়েটছ ৰিয়েল ৱৰি ৱাজ দ্য আনছেইড গ্ৰীফ অফ দ্য ৰোডছাইড ষ্টেণ্ড পিপুল পথৰ দাঁতিত দোকান দিয়া সেই মানুহবোৰৰ যি অব্যক্ত বেদনা সেয়াই আছিল কবিৰ মূল চিন্তা ইয়াৰ তৃতীয় প্ৰশ্নটো আছিল হোৱাই ডু দ্য পিপুল হু আৰ ৰানিং দ্য ৰোডছাইড ষ্টেণ্ড আস্ক ফৰ ছাম চিটি মানি পথৰ দাঁতিত সেই দোকান চলাই থকা মানুহবোৰে কিয় চহৰীয়া মানুহৰ পইচালৈ আশা কৰে দ্য পিপুল হু আৰ ৰানিং দ্য ৰোডছাইড ষ্টেণ্ড আস্ক ফৰ ছাম চিটি মানি ছ' ডেট ইট উইল ব্ৰিং চেঞ্জ টু দেয়াৰ লাইফ এণ্ড can live a comfortable life
লাইক দ্য লাইফ ইন মোশ্যন পিকচাৰ্ছ। পথৰ দাঁতিত দোকান চলাই থকা মানুহবোৰে কি কৰে, তেওঁলোকে চহৰীয়া পইচালৈ আশা কৰে বা চহৰীয়া মানুহৰ পইচালৈ তেওঁলোকে আশা কৰে এইবাবেই ডেট ইট উইল ব্ৰিং চেঞ্জ টু দেয়াৰ লাইফ, কাৰণ তেওঁলোকে ভাবে যে সেই পইচাই তেওঁলোকৰ জীৱনটোলৈ পৰিৱৰ্তন আনিব এণ্ড কেন লিভ এ কমফৰ্টেবল লাইফ লাইক দ্য লাইফ ইন মোশ্যন পিকচাৰ্ছ। আৰু তেওঁলোকে সেই চিনেমাত দেখুওৱাৰ দৰে তেওঁলোকে এটা সুন্দৰ আৰামদায়ক জীৱন তেওঁলোকে কটাবলৈ সক্ষম হ'ব। ইয়াৰ শেষৰ প্ৰশ্নটো আছিল হোৱাট ইজ দ্য পাৰ্টি ইন পাৱাৰ ইজ ডুইং ফৰ দ্য ৰুৰেল পুৰ। ক্ষমতাত থকা দলটোৱে গাঁৱৰ দুখীয়া মানুহবোৰৰ বাবে কি কৰি আছে? দ্য পাৰ্টি ইন পাৱাৰ ইজ কিপিং এৱে দ্য প্ৰমিজেছ টু প্ৰভাইড দেম এ বেটাৰ লাইফ। ক্ষমতাত থকা দলবোৰে কি কৰে, এই মানুহখিনিক এটা ভাল জীৱন দিয়াৰ যি প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতিৰ পৰা আঁতৰি থাকে। কুৱেশ্যন নম্বৰ 3, দ্য লিটিল অল্ড হাউচ ৱাজ আউট উইথ এ লিটিল নিউ ছেড ইন ফ্ৰণ্ট অফ দ্য এজ অফ দ্য ৰোড হুৱেৰ দ্য ট্ৰেফিক স্পেড। এ ৰোডছাইড ষ্টেণ্ড দ্য টু পেথেটিকেলি প্লেড। It would not be fair to say for a dollar bread, but for some of the money, the case whose flow supports the flower of cities from sinking and withering faint. এইটো প্ৰশ্ন আহিছে 2017 চনত, আৰু ইয়াৰ এই কবিতা অংশটোৰ সৈতে অহা আনুষংগিক প্ৰশ্নসমূহ হৈছে এনেধৰণৰ। ইয়াৰ প্ৰথম প্ৰশ্নটো আছিল হুৱেৰ ৱাজ দ্য ছেড পুট আপ, যে সেই চালিখন ক'ত দেখা গৈছিল। The shed was put up in front of little old house at the edge of the road. এই সৰু চালিবোৰ ক'ত দেখা গৈছিল, যে পথৰ দাঁতিত থকা পুৰণা সৰু ঘৰবোৰৰ সন্মুখত। ইয়াৰ পিছৰ প্ৰশ্নটো আছিল হোৱাট ৱাজ ইটছ পাৰপাছ, যে ইয়াৰ উদ্দেশ্য কি আছিল, এই দোকানবোৰ যে খুলিছিল পথৰ দাঁতিত ইয়াৰ উদ্দেশ্য কি আছিল। The shed was put up with the purpose to sell the goods produced by the poor farmers such as fresh fruits and vegetables. এই দোকানবোৰ খোলাৰ উদ্দেশ্য এটাই আছিল যে দুখীয়া খেতিকসকলে উৎপন্ন কৰা সতেজ ফল মূল আৰু শাক পাচলিসমূহ বিক্ৰী কৰা। তৃতীয়টো প্ৰশ্ন আছিল হোৱাই ডাজ দ্য পইট ইউজ দ্য ৱৰ্ড পেথেটিক। পেথেটিক শব্দটো কবিয়ে কিয় ব্যৱহাৰ কৰিছে। দ্য ৱৰ্ড পেথেটিক ইজ ইউজ টু ডেছক্ৰাইব দ্য পুৰ কণ্ডিশ্যন অফ দ্য ৰোডছাইড ষ্টেণ্ড এণ্ড দ্য মিজাৰিজ অফ দ'জ পিপুল হু ৰান ইট। পেথেটিক শব্দটো কবিয়ে ৰোডছাইড ষ্টেণ্ডবিলাকৰ যি অতি বেয়া অৱস্থা, সেই অৱস্থা বৰ্ণনা কৰিবৰ বাবে আৰু এই ৰোডছাইড ষ্টেণ্ডবোৰ চলাই থকা যিবোৰ মানুহ তেওঁলোকৰ যন্ত্ৰণা বা দুৰৱস্থাৰ কথা বৰ্ণনা কৰিবৰ বাবে কবিয়ে পেথেটিক শব্দটো ব্যৱহাৰ কৰিছে। ইয়াৰ চতুৰ্থটো প্ৰশ্ন হু আৰ ৰেফাৰ্ড টু এজ দ্য ফ্লাৱাৰ অফ চিটিজ। দ্য ফ্লাৱাৰ অফ চিটিজ বুলি কাৰ কথা কোৱা হৈছে। দ্য ফ্লাৱাৰ অফ চিটিজ ৰেফাৰ্ছ টু দ্য ৱেলডি এণ্ড প্ৰিভিলেজ পিপুল হু লিভ ইন চিটিজ। দ্য ফ্লাৱাৰ অফ চিটিজ বুলি চহৰত বসবাস কৰা ধনী আৰু সকলো সা সুবিধা লাভ কৰা ভাগ্যৱান মানুহবিলাকৰ কথা কোৱা হৈছে। এইখিনিতে তোমালোকক এটা কথা কৈ ল'ব বিচাৰিছোঁ যে এই প্ৰশ্নটো প্ৰথমতে আহিছিল 2017 চনত, ইয়াৰ পিছত 2024 চনতো এইটো প্ৰশ্ন আহিছিল, একেটা প্ৰশ্ন, কেৱল ইয়াৰ শেষৰ প্ৰশ্নটো কিছু সাল সলনি কৰি দিয়া হৈছিল। প্ৰথম তিনিটা প্ৰশ্ন একেই আছিল, চতুৰ্থ প্ৰশ্নটো 2024 চনত যেতিয়া আহিছিল তেতিয়া কিছু সলাই দিয়া হৈছিল, আৰু সেই সাল সলনি কৰি দিয়া প্ৰশ্নটো আমি একেবাৰে আলোচনা কৰি ল'ব বিচাৰিছোঁ। এই প্ৰশ্নটো আছিল এক্সপ্লেইন টু পেথেটিকেলি প্লেড, যে টু পেথেটিকেলি প্লেড বুলি যে কবিতাটোত উল্লেখ কৰা হৈছিলে সেই শব্দকেইটাৰ ব্যাখ্যা কৰিব লাগে। দিছ লাইন ইজ কিউটেড ফ্ৰম ৰবাৰ্ট ফ্ৰষ্ট পয়েম এ ৰোডছাইড ষ্টেণ্ড। এই শাৰীটো ৰবাৰ্ট ফ্ৰষ্টৰ এ ৰোডছাইড ষ্টেণ্ড নামৰ কবিতাটোৰ পৰা তুলি অনা হৈছে। দ্য লাইন ডেছক্ৰাইবছ হাউ দ্য ৰোডছাইড ষ্টেণ্ড ইজ মেকিং এ ডেছপাৰেট এণ্ড পিটিফুল প্লি ফৰ এটেনশ্যন। আৰু এই শাৰীটোৱে বৰ্ণনা কৰিছে কিদৰে ৰোডছাইড ষ্টেণ্ডবোৰে খুব আগ্ৰহেৰে আৰু দুখ লগাকৈ মনোযোগ বিচাৰি আবেদন জনাইছিল। কুৱেশ্যন নম্বৰ 4 নো ইন দ্য কাণ্ট্ৰি মানি দ্য কাণ্ট্ৰি স্কেল অফ গেইন দ্য ৰিকুইজিট লিফ্ট অফ স্পিৰিট হেজ নেভাৰ বিন ফাউণ্ড অৰ চ' দ্য ভইচ অফ দ্য কাণ্ট্ৰি ছিমছ টু কমপ্লেইন আই কেনট হেল্প owning দ্য গ্ৰেট ৰিলিফ ইট উড বি টু পুট দিজ পিপুল এট ওৱান ষ্ট্ৰক আউট অফ দেয়াৰ পেইন এণ্ড দ্য নেক্সট ডে এজ আই কাম বেক ইন টু দ্য চেন I wonder how I should like you to come to me and offer to put me gently out of my pain. এইটো প্ৰশ্ন হৈছে 2018 চনত, আৰু ইয়াৰ আনুষংগিক প্ৰশ্নসমূহ আছিল এনেধৰণৰ। প্ৰথম প্ৰশ্ন where do these lines occur, যে শাৰীকেইটা ক'ৰ পৰা তুলি অনা হৈছে। These lines are from Robert Frost poem A Roadside Stand. এই শাৰীকেইটা ৰবাৰ্ট ফ্ৰষ্টৰ A Roadside Stand নামৰ কবিতাটোৰ পৰা তুলি অনা হৈছে। দ্বিতীয়টো প্ৰশ্ন আছিল why has the requisite spirit never been found? requisite spirit বুলি ক'লে আমি ক'ব পাৰোঁ যিটো প্ৰয়োজনীয় সন্তুষ্টি, যে এইটো কিয় বিচাৰি পোৱা হোৱা নাই। The poet complains that despite the growth of national economy,
The financial situation of the poor village people has never been improved. কবিয়ে এইটো অভিযোগ আছিল যে ৰাষ্ট্ৰীয় যি অৰ্থনীতি সেই অৰ্থনীতিৰ বিকাশ হোৱাৰ পিছতো কি হৈছিল, বৃদ্ধি হোৱাৰ পিছতো যিসকল গাঁৱৰ দুখীয়া মানুহ তেওঁলোকৰ কিন্তু যি বিত্তীয় অৱস্থা তাৰ কিন্তু কোনো উন্নতি নহ'ল। তৃতীয়টো প্ৰশ্ন, হোৱাট ডাজ দ্য ভইচ অফ দ্য কাণ্ট্ৰি পিপুল চিমছ টু চে? যে গাঁৱৰ যিসকল মানুহ সেই মানুহবোৰৰ কণ্ঠই কি ক'ব খোজে? The voice of the country people seems to complain about their struggle and hardship, expressing their disappointment and frustration. গাঁৱৰ মানুহৰ যি কণ্ঠ সেই কণ্ঠত তেওঁলোকৰ যি সংগ্ৰাম, তেওঁলোকৰ যি কষ্ট, তেওঁলোকৰ যি হতাশা, ফ্ৰাষ্ট্ৰেশ্যন, ইয়াৰ বিৰুদ্ধে অভিযোগ দেখিবলৈ পোৱা যায়। চতুৰ্থ প্ৰশ্নটো আছিল, হোৱাট উইল বি অফ গ্ৰেট ৰিলিফ ফৰ দ্য পয়েট? কবিৰ বাবে আটাইতকৈ ডাঙৰ ৰিলিফ মানে হৈছে এইটোৱে যে তেওঁ যিহেতু ৰোডছাইড ষ্টেণ্ড পিপুলসকলক লৈ কবিৰ এটা দুশ্চিন্তা আছিল, যন্ত্ৰণা আছিল, সেই যন্ত্ৰণাৰ পৰা তেখেতে কেনেকৈ ৰেহাই পাব পাৰে। ইট উড বি এ গ্ৰেট ৰিলিফ ফৰ দ্য পয়েট ইফ হি কুড এলিভিয়েট দ্য প'ৰ পিপুলছ পেইন ইন এ ছিংগল গেষ্টিউৰ। কবিৰ বাবে এইটো আটাইতকৈ ডাঙৰ আৰাম হ'লহেঁতেন যদিহে তেওঁ মাত্ৰ এটা ইচাৰাত সেই দুখীয়া মানুহবোৰৰ যন্ত্ৰণাবোৰ নোহোৱা কৰিব পাৰিলেহেঁতেন। Question number 5. Sometimes I feel myself I can hardly bear the thought of so much childish longing in vain, the sadness that lurks near the open window there, that waits all day in almost open prayer for the squeal of brakes, the sound of a stopping car. এইটো প্ৰশ্ন আহিছে 2020 চনত আৰু ইয়াৰ সৈতে প্ৰশ্নসমূহ আছিল এনেধৰণৰ। ইয়াৰ প্ৰথম প্ৰশ্নটো আছিল, হোৱাট ইজ দ্য চাইল্ডিছ লংগিং ডেট দ্য পয়েট ৰেফাৰ্ছ টু? হোৱাই ইজ ইট ভেইন? কবিয়ে চাইল্ডিছ লংগিং বুলি কাৰ কথা কৈছে বা কি কৈছে আৰু এইটো ভেইন মিছা কিয়? The childish longing refers to the roadside stand's expectation of selling their goods to city people. এই ৰোডছাইড ষ্টেণ্ড চলাই থকা মানুহবোৰৰ যে যিটো হেঁপাহ আছিল যে চহৰৰ মানুহবিলাকে আহি পেলাই তেওঁলোকৰ সেই সামগ্ৰীবোৰ ক্ৰয় কৰিব বা কিনি নিব, সেই হেঁপাহটো কবিয়ে চাইল্ডিছ লংগিং বা শিশুসুলভ হেঁপাহ বুলি অভিহিত কৰিছে। দিছ লংগিং ইজ ভেইন। আৰু এই যি হেঁপাহ সেই হেঁপাহটো মিছা বা ব্যৰ্থ এইবাবেই কাৰণ হাৰ্ডলি এনিৱান ষ্টপছ টু মেক এ পাৰ্চেছ, কাৰণ সাধাৰণতে কোনো সেই দোকানবিলাকত ৰৈ কিবা সামগ্ৰী ক্ৰয় নকৰে। দ্বিতীয় প্ৰশ্ন, হু ৱেইটছ নিয়েৰ দ্য অপেন উইণ্ড? খোলা খিৰিকীখনৰ কাষত কোনে অপেক্ষা কৰি থাকে? দ্য প'ৰ ভিলেজাৰ্ছ হু ৰান দ্য ৰোডছাইড ষ্টেণ্ড ৱেইট নিয়েৰ দ্য অপেন উইণ্ড। এই দুখীয়া গাঁৱলীয়া মানুহবোৰ যিসকলে ৰোডছাইড ষ্টেণ্ড চলাই আছিল সেই মানুহবিলাকেই খোলা খিৰিকীৰ কাষত বাট চাই থাকে। শেষৰ প্ৰশ্ন, হোৱাট ডাজ দ্য পাৰ্চন ৱেইটিং নিয়েৰ দ্য অপেন উইণ্ড প্ৰে ফৰ? সেই খোলা খিৰিকীখনৰ কাষত অপেক্ষা কৰি থকা মানুহজনে কি প্ৰাৰ্থনা কৰে? দ্য পাৰ্চন ৱেইটিং নিয়েৰ দ্য অপেন উইণ্ড প্ৰেজ ফৰ এ কাৰ টু ষ্টপ এণ্ড বাই ছামথিং ফ্ৰম দিয়াৰ ষ্টল। খিৰিকীৰ কাষত বাট চাই থকা মানুহজনৰ এটাই প্ৰাৰ্থনা কৰে, সেই প্ৰাৰ্থনাটো হৈছে যে এখন কাৰ আহি ৰওক আৰু তেওঁলোকৰ দোকানৰ পৰা কিবা সামগ্ৰী ক্ৰয় কৰক। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ এই ভিডিঅ'টোত আমাৰ আলোচনা ইমানেই। ইয়াত ৰোডছাইড ষ্টেণ্ড কবিতাটোৰ 2012 চনৰ পৰা এতিয়ালৈকে অহা সকলোবোৰ প্ৰশ্নৰ উত্তৰ বিশদভাৱে আলোচনা কৰা হৈছে। আচলতে ইয়াত জটিল বৰ বিশেষ একো নাই, মাত্ৰ এক নম্বৰ প্ৰশ্নৰ উত্তৰ এইবোৰ সাধাৰণ বৰ সহজভাৱে কৰিব পাৰি। ভিডিঅ'টো প্ৰস্তুত কৰাৰ উদ্দেশ্য এইটোৱে যাতে তোমালোকে ভিডিঅ'খিনি চালে এটা ধাৰণা কৰিব পাৰা যে প্ৰশ্ন উত্তৰবোৰ কিদৰে কৰা হয়। এই কবিতাটোৰ ওপৰত ইতিমধ্যে আমি দুটা ভিডিঅ' আগতে প্ৰস্তুত কৰিছোঁ, এটা প্ৰশ্ন উত্তৰ আৰু আনটো হৈছে কবিতাটোৰ ওপৰত আলোচনা, আৰু সেই দুয়োটা লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকৰ সুবিধাৰ বাবে তোমালোকে এইটো চাই ল'ব পাৰা। আৰু ইয়াৰ পিছত যদি তোমালোকৰ কিবা প্ৰশ্ন আছে, কিবা কনফিউজন আছে, সুধিবলগীয়া কিবা আছে, কমেণ্টত উল্লেখ কৰিবা। ভিডিঅ'টো কেনেকুৱা লাগিছিল কমেণ্টত জনাবা। আজিলৈ ইমানেই, থেংক ইউ।